বিয়লিৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি ব্ৰেকিং নিউজ বাংলাদেশৰ চাকৰি সংৰক্ষণৰ ক্ষেত্ৰত বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল বাংলাদেশৰ চৰকাৰী চাকৰি সংৰক্ষণৰ হাৰ হ্ৰাস ছাপন্ন শতাংশৰ পৰা সাত শতাংশলৈ হ্ৰাস কৰা হৈছে চাকৰিৰ সংৰক্ষণ মেধাৰ ভিত্তিত নিযুক্তিৰ হাৰ চৌৰাল্লিছ শতাংশৰ পৰা তিৰান্নব্বৈ শতাংশলৈ বৃদ্ধি হিংসাত্মক প্ৰতিবাদৰ পিছতে বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ ৰায়দান মেধাৰ ভিত্তিত হ'ব তিৰান্নব্বৈ শতাংশ চৰকাৰী নিযুক্তি মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে পাঁচ শতাংশ চাকৰিৰ সংৰক্ষণ পূৰ্বে মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে আছিল ত্ৰিছ শতাংশ সংৰক্ষণ অন্যান্য চাকৰিৰ বাবে দু দুই শতাংশ সংৰক্ষণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পূৰ্বে মহিলাৰ বাবে আছিল দহ শতাংশ সংৰক্ষণ পিছ জিলাৰ বাবে আছিল দহ শতাংশ সংৰক্ষণ সংখ্যালঘুৰ বাবে আছিল পাঁচ শতাংশ সংৰক্ষণ বিশেষভাৱে সক্ষম লোকৰ বাবে আছিল এক শতাংশ সংৰক্ষণ অপৰিৱৰ্তিত চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি ছাত্ৰ বিক্ষোভে অধিক ভয়ংকৰ ৰূপ লৈছে দেশখনত বাংলাদেশৰ ৰাজপথত আৰক্ষী আৰু ছাত্ৰ সমাজৰ মাজত মুকলি সংঘাত দেশখনত ছাত্ৰ আৰক্ষীৰ সংঘাতত মৃত্যু হোৱা লোকৰ সংখ্যা এশ একাৱন্ন জনলৈ বৃদ্ধি পাইছে আহত হৈছে শ শ লোক ছাত্ৰ আৰক্ষীৰ সংঘৰ্ষৰোধৰ বাবে জাৰি কৰা হৈছে সান্ধ্য আন দেখা মাত্ৰকে গুলী কৰাৰ নিৰ্দেশ চৰকাৰৰ ছাত্ৰ প্ৰতিবাদকাৰীক দমনৰ চেষ্টাৰে বৃহস্পতিবাৰৰ পৰাই প্ৰায় সোতৰ কোটি জনসংখ্যাৰ দেশখনত কৰ্তন কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা ব্যাহত হৈ আছে আন দেশৰ পৰা অহা ফোন কল টেক্স মেছেজো কেইবা সপ্তাহৰ পৰা প্ৰতিবাদ অব্যাহত আছে কিন্তু বিগত তিনি দিনত অধিক মাত্ৰাত বৃদ্ধি পাইছে হিংসাত্মক ঘটনাৰ পৰিমাণ আৰু ইফালে চুবুৰীয়া বাংলাদেশৰ হিংসাম্মক পৰিস্থিতিক লৈ ত্ৰিপুৰাত ষষ্ঠম বি এছ এফ ত্ৰিপুৰাৰ ভাৰত বাংলা সীমান্তত অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা বাংলাদেশত আৱদ্ধ ত্ৰিপুৰাৰ শিক্ষাৰ্থীক উদ্ধাৰৰ বাবে বি এছ এফে লৈছে বিশেষ তৎপৰতা শনিবাৰে ত্ৰিপুৰাত উপস্থিত হয় বাংলাদেশত আৱদ্ধ হৈ থকা তিনিশ পঁয়ষষ্ঠিগৰাকী শিক্ষাৰ্থী ইয়াৰে তিনিশগৰাকী শিক্ষাৰ্থী ভাৰত বাংলা সীমান্তৰ শ্ৰীমন্তপুৰ সংঘত চেকপোষ্টৰ জৰিয়তে প্ৰৱেশ কৰিছে ত্ৰিপুৰাত স্বদেশলৈ উভতি অহা শিক্ষাৰ্থীসকলৰ সুৰক্ষাৰ সকলো ব্যৱস্থা কৰিছে বি এছ এফে শিক্ষাৰ্থীৰ খাদ্য চিকিৎসাৰ পৰা যাতায়াতৰ সকলো ব্যৱস্থা কৰিছে বি এছ এফে স্থানীয় প্ৰশাসনৰ সৈতেও বি এছ এফে ৰাখিছে সঘন যোগাযোগ লগতে ভাৰতীয় শিক্ষাৰ্থীসকলক উদ্ধার বাংলাদেশ গার্ড অব বর্ডারের সুত যোগাযোগ আছে ভারতীয় সীমান্ত সুরক্ষা বাহিনী বিজেপির সহায়ত আগরতলা সীমান্তরে বাংলাদেশের আছে কেবাগ ভারতীয় শিক্ষার্থী

It, uh, it is very very important to make them compatible so uh, our officers were there on the icps and they talked to them and, and ensured they are pretty they compatible আৰু ছাত্ৰ বিদ্ৰোহত অশান্ত জৰ্জৰ হৈ পৰা বাংলাদেশৰ পৰা সু শৰীৰে স্বগৃহত উপস্থিত হৈছে শিৱসাগৰৰ জেঙনিকটীয়াৰ আববাছ আলী বাংলাদেশত চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছিল জেঙনিকটীয়াৰ ৰফিক আলী আৰু য়াসমিন বেগমৰ পুত্ৰ আববাছ আলীয়ে চিকিৎসা বিজ্ঞানৰ ছাত্ৰজনে বৰ্ণনা কৰিছে বাংলাদেশৰ ভয়ংকৰ পৰিস্থিতিৰ কথা বহুত বেয়া পৰিস্থিতি আমি মানে জিৰ' পইণ্ট ওৱান পাৰ্চেণ্টত আমি নিজৰ মানে নিজে বাচি মেলি অহা লিখীয়া হৈছে মানে আমি যেতিয়া হোষ্টেলৰ পৰা আমি পলাইছোঁ হোষ্টেলৰ আমাকতো কোনো হেল্প কৰিব পৰা মানুহ নাছিলে তাত তেতিয়া মানে আমাৰ ছিনিয়ৰজনে তেওঁলোকৰ বেটছমেন এজন তাত লোকেল এজনক মানে কণ্টেক্ট কৰিলে তেতিয়া তেওঁ এখন এম্বুলেঞ্চ দি আমাক হোষ্টেলৰ পৰা ওলোৱাই আনিছে আমাৰ পোন্ধৰজন ইণ্ডিয়ান আছিলে ওলোৱাই পোন্ধৰজনৰ ইণ্ডিয়াৰ ভিতৰত পাঁচজন আমি অসমৰ আছিলোঁ আমাৰ পোন্ধৰজনক হোষ্টেলৰ পৰা ৰাতি আঠটা বজাত ওলাই আনিছিলে ওঠৰ তাৰিখে আমাৰ ঊনৈছ তাৰিখে দিনৰ পাঁচটাত আমাৰ ফ্লাইট আছিলে ওঠৰ তাৰিখে ৰাতি আঠটাত আমাক ওলোৱাই আনিছে ওলোৱাই আনি এখন নাৰ্ছিং হোমত থৈছে ঊনৈছ তাৰিখে ৰাতি তিনিটা বজাত আমাক সেইখন নাৰ্ছিং হোমৰ পৰা এখন এম্বুলেঞ্চত পোন্ধৰটা ইণ্ডিয়ান সৈতে লোকেলজনৰ সৈতে আমাক তাৰপৰা ওলুৱাই আনিছে ওলাই আনোতে আমাক সংগঠনে ধৰিলে ধৰি আমাক গাড়ী গিলাচ ভাঙিলে ড্ৰাইভাৰজনক মাৰিলে আৰু গাড়ীখন জ্বলাই দিব লৈছিলে আগত দুখন গাড়ী অলৰেডি জ্বলি আছে ডেড বডি পৰি আছে ৰাস্তাত আৰু আমাৰ লোকেলজনে আমাক কিবা কৰি তাৰপৰা বচাই মেলি আনি আমাক হস্পি এয়াৰপৰ্ট পচালে এয়াৰপৰ্ট আমি সু কমলে পাই আমি ঘৰৰ লগত কোনো কণ্টেক্ট কৰিব পৰা অৱস্থাত নাছিলোঁ তিনিদিন ঘৰৰ লগত আমাৰ কণ্টেক্ট নাছিলে আমি যেনে তেনে টিকেট কাটি মেলি যেনে তেনে আমি মানে লাইফটো আমি বচাই মেলি আৰু আহিছোঁ আমি পাঁচটামান অসমীয়া আৰু দহজন মানে ৱেষ্ট বেংগলৰ আছে উত্তৰ প্ৰদেশৰ আছে তেনেকৈ ইণ্ডিয়ান দহজন মানে পোন্ধৰজন ইণ্ডিয়ানৰ ধৰি পাঁচজনক অসমীয়া আমি তেনেকৈ বাছি মেলি আহিছোঁ ছাত্ৰ বিক্ষোভে ভয়ংকৰ ৰূপ লোৱা বাংলাদেশৰ বগুড়াৰ পৰা ধুবুৰীলৈ বুলি ৰাওনা হৈছে প্ৰায় তিনিশ পঞ্চাছৰো অধিক শিক্ষাৰ্থী বাংলাদেশৰ বিভিন্ন শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণ কৰি আছিল এইসকল ভাৰতীয় ছাত্ৰ ছাত্ৰীয়ে হঠাৎ বাংলাদেশত ভয়ংকৰ হৈ পৰা ছাত্ৰ বিক্ষোভত প্ৰাণৰ সংসদ ভুগি ভাৰতলৈ ঘূৰি আহিছে শিক্ষাৰ্থীসকল তিনিশ পঞ্চাছগৰাকী শিক্ষাৰ্থীয়ে ইতিমধ্যে আহি উপস্থিত হৈছে ভাৰত বাংলাদেশৰ হিলি সীমান্তত হিলি সীমান্তৰ পৰা ধুবুৰীলৈ ৰাওনা হ'ব তিনিশ পঞ্চাছজনীয়া শিক্ষাৰ্থী দলটো উল্লেখযোগ্য যে বৰ্তমানো বাংলাদেশত আৱদ্ধ হৈ আছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বহু ছাত্ৰ ছাত্ৰী যোৱাকালি পুৱাতে এই মেডিকেল কলেজৰ মানে বগোলা মেডিকেল কলেজৰ ডাইৰেক্টৰে গৈ আমাৰ ছোৱালীহঁতক ক'লে যে আপোনালোকে ৰেডি হওক ইণ্ডিয়া গভমেণ্টৰ পৰা অৰ্ডাৰ আহিছে আপোনালোকক আমি থৈ আহিম উইথ চিকিউৰিটি তো আমাৰ বাংলাদেশৰ হাই কমিশ্যনৰ পৰা অৰ্ডাৰ আহিলে আমি থৈ আহিম তাৰপিছত কৰিলে কি আজি পুৱাত প্ৰায় পাঁচটামানত হিহত ল করে গোটাই মিলি রেডি করে সাত বা প্রায় তিনশো ষাটিজন ছাত্র ছাত্রী নর্থ ইস্টরে হয় বগুড়া কলেজের হয় তিনশো ষাটিজন হিলি বর্ডারত অলরেডি পালে এক ঘন্টা আগত হিলি হিলি বর্ডার পিছত হিলি বর্ডার পাস হয়ে আছে ইয়ার পিছত হিলি বর্ডার পাস হওয়ার পিছত আবার মালদা মালদারপা বাই ট্রেন হয়তো যার যার জায়গাতে যাব গুছি যাব শীঘ্ৰেই অসমলৈ ভাল খবৰ আহিব পাৰে ইউনেস্কৰ বিশ্ব ঐতিহ্যৰ স্থানত নাম খোদিত হোৱাৰ সম্ভাৱনা চৰাইদেউ মৈদামৰ নতুন দিল্লীত কাইলৈ অনুষ্ঠিত হ'ব ইউনেস্কৰ বিশ্ব ঐতিহ্য সমিতিৰ সভা চৰাইদেউৰ মৈদাম ক্ষেত্ৰত বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান লাভৰ বাবে চৰকাৰৰ প্ৰচেষ্টা অৱশেষত হাকাৰ ৰূপ পোৱাৰ পথত অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই অংশগ্ৰহণ কৰিছে ইউনেস্ক' বিশ্ব ঐতিহ্য সমিতিৰ সভাত নতুন দিল্লীৰ ভাৰত মণ্ডপমত অনুষ্ঠিত হ'ব এই বিশ্ব ঐতিহ্য সমিতিৰ সভা ইউনেস্কৰ বিশ্ব ঐতিহ্য সমিতিৰ ছয়চল্লিছ সংখ্যক সভা আজি একৈছ জুলাইৰ পৰা একত্ৰিছ জুলাইলৈ নতুন দিল্লীৰ ভাৰত মণ্ডপমত অনুষ্ঠিত হ'ব ভাৰত আয়োজক দেশ হিচাপে থকা এই গুৰুত্বপূৰ্ণ সভাত এশ পঁচানব্বৈখন দেশৰ দুহেজাৰতকৈও অধিক ঐতিহ্যপূৰ্ণ ক্ষেত্ৰ অধ্যয়ন কৰা সমল বিশেষজ্ঞই অংশগ্ৰহণ কৰিব আৰু এই সভাত ভাৰতকে ধৰি বিশ্বৰ বিভিন্ন দেশৰ মূল্যবান সাংস্কৃতিক ঐতিহ্যসমূহৰ সংৰক্ষণ আৰু প্ৰসাৰৰ ক্ষেত্ৰত এই বিশেষজ্ঞসকল নিজস্ব দৃষ্টিভংগী দাঙি ধৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে একৈছ জুলাইৰ সন্ধিয়া উদ্বোধন কৰিব লগা সভাখনত অধ্যক্ষতা কৰিব ভাৰত ভাৰতৰ বিশাল শৰ্মাই উল্লেখযোগ্য যে এই সভাত অসমৰ চৰাইদেউৰ মৈদাম ক্ষেত্ৰত ইউনেস্কৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান প্ৰদানৰ বিষয়টোৱেও আলোচনাৰ স্থান পোৱাৰ সম্ভাৱনা আছে উল্লেখযোগ্য যে ইজিপ্তৰ পিৰামিডৰ দৰেই আহোম ৰজা আৰু ৰাজ পৰিয়ালৰ লোকসকলৰ সমাধি সদৃশ চৰাইদেউৰ মৈদাম ক্ষেত্ৰই ইউনেস্কৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান লাভ কৰিলে ছশ বছৰীয়া আহোম ৰাজত্বৰ ইতিহাসে অন্য একমাত্ৰা লাভ কৰিব গৌৰৱ গগৈক উভতি ধৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই জ্যেষ্ঠক নস্বাদ কৰি কনিষ্ঠক মন্ত্ৰীত্ব দিয়াৰ অভিযোগ আনিছিল গৌৰৱ গগৈ অযুক্তিকৰ আৰু তুলুঙা কথাৰে দৃষ্টি আকৰ্ষণৰ চেষ্টা নকৰিবলৈ গৌৰৱ গগৈক সকীয় নিদিলে মন্ত্ৰীগৰাকীয়ে গৌৰৱ গগৈৰ জন্মৰ পূৰ্বে এন এছ চি আই কৰিছিল প্ৰদ্যুৎ বৰদলৈ জ্যেষ্ঠতাৰ ভিত্তিত প্ৰদ্যুৎ বৰদ অথবা ৰকিবুল হুছেইনৰ বিৰোধীৰ উপদলপতিৰ পদ কিয় নিদিলে বুলি প্ৰশ্ন উখাপন কৰিলে মাৰ্ঘেৰিটাই জ্যেষ্ঠতাৰ কথা কোৱা গৌৰৱক নিজৰ পদবী এৰি দিয়াৰ দাবী মন্ত্ৰীগৰাকীৰ এগৰাকী আহোম গৌৰৱে গৌৰান্নিত হোৱাৰ বিপৰীতে চাহ জনগোষ্ঠীৰ বাবে কংগ্ৰেছে কি কৰিলে সেয়া ৰাইজে জ্ঞাত বুলি অভিযোগ কৰি জ্যেষ্ঠতাৰ ভিত্তিত পৱন সিং ঘাটোৱাৰক কিয় টিকট নিদিলে বুলি দিল্লীত এক সংবাদমেলত গৌৰৱ গগৈ কটাক্ষ কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জাতি সত্তাৰ অন্যতম প্ৰধান অংগ আহোম জনগোষ্ঠীৰ এগৰাকী গৌৰৱী আহোম গৌৰৱ গগৈ এগৰাকী আহোম ব্যক্তি মই ভাবিছিলোঁ বিৰোধী যদিও এগৰাকী আহোম মানুহে এগৰাকী আহোম ব্যক্তিৰ ৰাজনীতিকে আজি মোদী মন্ত্ৰীসভাত মন্ত্ৰীত্ব লাভ কৰিছে তেওঁ হয়তো আন্তৰিকভাৱে সেই কথাটোত ভাল পাব কিন্তু আশ্চৰ্যজনক কথা তেখেতে তাত বিৰূপ মন্তব্য কৰিছে তেখেতে বেয়া পাইছে প্ৰথম কথা হ'ল গৌৰৱ গগৈ ৰকিবিন ৰাকিবিন আহমেদ বা ৰকিবুলুচুনক সুধি আমাৰ বিজেপিয়ে মন্ত্ৰীত্ব নিদিয়ে আমাৰ নিজস্ব চিন্তা চৰ্চা ধাৰণা আৰু নিজস্ব কাম আছে মোদীজী বা আমাৰ বিজেপি নেতৃত্বই সেই বিষয়ে সিদ্ধান্ত লয় তাতে গৌৰৱ গগৈ বেয়া পাব নালাগে তেওঁলোকক বা তেওঁলোকৰ গান্ধী ভাদ্ৰা পৰিয়ালক সুধি নকৰে দ্বিতীয় কথা জ্যেষ্ঠতাৰ কথা যদি ইমানেই তেওঁ জ্যেষ্ঠতা জ্যেষ্ঠতা কৈ আছে তেতিয়াহ'লে তেওঁ গৌৰৱ গগৈক স্পষ্টভাৱে এটা কথা ক'ব বিচাৰোঁ তেওঁ জন্ম হোৱাৰ আগতেই জন্ম হোৱাৰ আগতেই এন এছ ৱেৰ জৰিয়তে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই আজি ইমান চাৰিটা দশক জুৰি কংগ্ৰেছলৈ সেৱা আগবঢ়াইছে বিৰোধী হলেও ক'বই লাগিব তেওঁ সপ্ৰতিপযোগ্য এগৰাকী এগৰাকীয়ে সমৰ্পিত কংগ্ৰেছ নেতা আমি দেখি আহিছোঁ তেওঁ যেতিয়া গৌৰৱ কৰি যেতিয়া জন্ম হৈছিল তেতিয়াই কিয় এন এছ ইউ আই গতিকে জ্যেষ্ঠতাই যদি কথা আছে তেওঁ কিয় এৰি নিদিলে এই পদটো বিৰোধী দলপতিৰ উপদলপতিটো অভিলেখ সংখ্যক ভোটত জিকিছে ৰখিবলৈছে নাঙৰীয়া তেওঁক কংগ্ৰেছত বহুত দিন জ্যেষ্ঠ কোনোবা বিখ্যাত মানুহৰ পুত্ৰ হিচাপে যদি তেওঁ জ্যেষ্ঠতাটো কৰে সেইটো নাজানো কিন্তু তেওঁ স্কুলত পঢ়ি থাকোঁতেই ৰখিবলৈছেনে এগৰাকী কংগ্ৰেছ নেতা আমিজনক গতিকে জ্যেষ্ঠতাৰ যদি কথা আছে তেওঁ যদি ইমান জ্যেষ্ঠৰ প্ৰতি মানে আকুল হৈছে তেওঁ তেতিয়াহ'লে এতিয়াও সময় আছে গৌৰৱ গগৈয়ে তেওঁৰ বিৰোধীৰ উপদলপতিটো যিটো লোকসভাত তেওঁলোকৰ দলৰ উপদলপতি আছে সেই পদটো এতিয়াও সময় আছে তেওঁ ৰিজাইন দি তেওঁৰ জন্মৰ আগতে কংগ্ৰেছ কৰা তেখেতসকলৰ এগৰাকী সুযোগ্যতা প্ৰদ্যুৎবোৰক দি দিয়ক বা সেইটো অসুবিধা হ'লে তেওঁলোকে আৰু বহু এটা দুটা দশক জ্যেষ্ঠ ৰখি পলিচনক এতিয়া শনিবাৰে সংবাদমেলত গৌৰৱ গগৈয়ে মন্ত্ৰী পবিত্ৰ মাৰ্গেটাৰ বিৰুদ্ধে বা বিষয়ে কি কৈছিল চাওঁ আহক আমাৰ মাৰ্গীতা পবিত্ৰ মাৰ্গিতা ডাঙৰীয়া মন্ত্ৰী হৈছে ঠিকে হৈছে মই ভৱিষ্যত জ্ঞাপন কৰিছোঁ কিন্তু পবিত্ৰ মাৰ্গ্ৰিটা ডাঙৰীয়াতকৈ বেছি ছিনিয়ৰ কামাখ্যাত আছা ডাঙৰীয়া কামাখ্যাত আছা এম পি হৈছে কামাখ্যাত যোৰহাটৰ এম পি হ'ল কামাখ্যাত আছা ডাঙৰীয়া আমাৰ ৰাজ্যসভাৰ সাংসদ হ'ল কামাখ্যাত আচা ডাঙৰীয়া আকৌ বেলেগ এটা সমষ্টিলৈ গৈ তাত আকৌ তেওঁ সাংসদ হ'ল ছাত্ৰ ৰাজনীতিৰ পৰা কামাখ্যাত আছা ডাঙৰীয়া জড়িত হৈ আছে তো যদি মন্ত্ৰীৰ ওপৰত ক্লেইম আছে যদি আমি চিনিয়ৰিটি যদি চাওঁ তেতিয়া মাৰ্গিতা ডাঙৰীয়াকৈ বি চি চিনিয়ৰটো কামাখ্যাত আছে ডাঙৰীয়া হ'ল কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু গুৱাহাটীত প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী গৌৰৱ কুমাৰ চতুৰ্থ পত্নীৰ সৈতে তেওঁ নুনমাটিৰ বাসগৃহত বসবাস কৰিছিল আৰু তাতে তেওঁৰ মৃতদেহ উদ্ধাৰ হৈছে যি গোটেই কথাটো এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে কুমাৰ ইঞ্জিনিয়াৰিঙৰ সোতৰটা পাৱাৰ টিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীৰ স্বতাধিকাৰী আছিলে গৌৰৱ কুমাৰ জি এম চি এইচৰ মৰ্গত তেওঁৰ মৃতদেহ ৰখা হৈছে গৌৰৱৰ তৃতীয় পত্নীৰ সংবাদ মাধ্যমৰ সন্মুখত তেওঁ ক্ষোভ প্ৰকাশ কৰিছে মানসিকভাৱে হাৰাশাস্তি কৰি কুমাৰ গৌৰৱক মৃত্যুৰ মুখলৈ ঠেলি দিয়াৰো অভিযোগ আনিছে কাৰণ ফোনত তৃতীয় পত্নীৰ সৈতে হোৱা শেষ বাৰ্তালাপত কৈছিল যে চতুৰ্থ পত্নীয়ে তেওঁক মানসিকভাৱে হাৰাশাস্তি কৰিছে অশান্তি কৰিছে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীক উচিত তদন্তৰ দাবী কৰিলে তৃতীয় পন্নীয়ে আনহাতে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থগৰাকী পন্নীয়ে ইতিমধ্যে বিহাৰৰ পৰাও গৌৰৱৰ আম্মীয় আহি জি এম চি এইচত উপস্থিত হৈছেহি মানে প্রেসারাইজ করা হয়েছে কারণ মানুষ এটার যদি এনেটা বকি থাকা হয় কাজিয়া করে থাকা হয় মানুষ এটা ডিপ্রেশনত যাবই নিশ্চয় ডিপ্রেশনত মানুষ এটা যদি এটা করে দিব এইটো বস্তু যদি পাৰে আৰু আইডেণ্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই এইটোৱে মানে কওঁ আৰু ইনভেষ্টিগেশ্যনটো কৰিলে বেছি ভাল হয় আৰু সেইটোৱে কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰি কৰিছে কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে এইটোৰ কাৰণে যদি কৰিছে এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে আৰু যদি কোনো নিৰ্দোষী আছে তো নিৰ্দোষী থাকিলেতো কোনো এইটো দুখী হ'ব নোৱাৰে নিশ্চয়ে আৰু বিহাৰৰ সৰু কৰা হয় তেনেকে আৰু লাষ্ট हम जब रहता ही नहीं यहाँ में तो क्या मालूम कर हम तो दूसरा आदमी से पूछ रहा हूँ खुद ही कैसे हुआ क्या हुआ मालूम रहेगा तो पता है ना उनका बीबीस बीबी था बिहार में पहले शादी किया था वो कापका छोड़ रखा है उसके बाद इधर में तो कहाँ कहाँ रहता है ये हमको उतना मालूम नहीं है कहाँ कहाँ रहता है हम उसके पास हम तो सिर्फ मैडम गाड़ी चलाते हैं इसके मैडम के पास रहा हूँ तो अच्छे साथ सर अच्छा आदमी था तो सब इतना आदमी सारा आपसे पास काम करता है इतना अच्छा आदमी था कुछ नहीं झगड़ा वगड़ा नहीं इतना बड़ा बड़ा आदमी यहाँ से आता सर है जाता है एस पी जज कलेक्टर हिम्मत शर्मा गुवाहाटी के पूरा जो है ना वो सब इसका दोस्त है इसके पास आता था कितना बड़ा आदमी है इतना बड़ा आदमी के पास आता जाता है तो सुसाइड क्यों किया है सुसाइड क्यों किया अब तो वही बात हम कुछ दूसरे से पूछ रहे हैं ना जब हम यहाँ पर नहीं रहते हैं तो क्या मालूम चलेगा क्या सुसाइड क्यों किया है नहीं किया है এয়া আছিল তেওঁৰ কোনো চিনা পৰিচয় থকা লোক আৰু ইফালে তৃতীয় পত্নীয়েও ইতিমধ্যে অভিযোগ আনিছে যে চতুৰ্থ পত্নীয়ে তেওঁক মানা মানসিকভাৱে হাৰাশাস্তি কৰিছিলে পত্নী তেওঁৰ চাৰিগৰাকী এগৰাকী বিহাৰতে আছে আৰু তেখেতৰ সৈতে হয়তো সম্পৰ্ক ইতিমধ্যে বিচ্ছেদ হৈছে বিবাহ বিচ্ছেদ ঘটিছে বাকী তিনিগৰাকী গুৱাহাটীতে থাকে বুলি কোৱা হৈছে গতিকে তেওঁলোকৰ মাজত কেনেকুৱা ধৰণৰ সম্পৰ্ক বা তেওঁলোকৰ সৈতে বিবাহ বিচ্ছেদ কৰিছিলে নে নাই এই গোটেইবোৰ কথা এতিয়ালৈকে অহা নাই পোহৰলৈ বাৰু কিন্তু অভিযোগ আহিছে চতুৰ্থগৰাকী পত্নীৰ ওপৰত যে তেওঁ মানসিক হাৰাশাস্তি কৰি আছিল বুলি তেওঁ তৃতীয় পত্নীৰ সৈতে কথা পাতিছিল কুমাৰ গৌৰৱে আৰু এতিয়া গোটেই মৃত্যুৰ কাৰণটো আছিলে ৰহস্যজনক অৱস্থাত আছে বিৰিঞ্চি আছে আমাৰ সৈতে যু সংযুক্ত হৈ নিউজ ডেস্কৰ পৰা বিৰিঞ্চি আপোনাৰ ওচৰলৈ আহিম ইমান কথা আজিৰ দিনটোৰ খবৰ এইখিনি আছিলে যে তেওঁৰ মৃত্যু হৈছে ৰহস্যজনক স্থিতিত মৃত্যু হৈছে মৰ্গত তেওঁৰ ৰখা হৈছে মৃতদেহ ৰখা হৈছে এতিয়া কথা হৈছে পাছৰখিনিত কি চলি আছে যে তেওঁৰ মৃত্যু কেনেকুৱা হ'বলৈ পালে ইয়াৰ কাৰণ কি বা অভিযোগ কেনেধৰণে আহিছে এই গোটেই কথাবোৰ পাছৰ আপডেটখিনি জনাওক নিশ্চয় পাপৰি যে আচলতে মৰ্গত থকা অৱস্থাতে আৰক্ষীৰ এগৰাকী উপ পৰিদৰ্শে তেওঁৰ যিগৰাকী বৰ্তমানৰ পত্নী তেওঁৰ লগত কথা বতৰা পাতিছে যে কেনেধৰণে কি পৰিস্থিতিত আচলতে কালি মৃতদেহ উদ্ধাৰ হৈছিল আৰু তেওঁ তেতিয়া সেইখিনি সময়ত কৈছিল যে তেওঁ একে সময়তে সেই একেটা কথাতে আছিল কিন্তু কিছু সময়ৰ পাছত আহি তেওঁ দেখিছে যে তেওঁ এডাল ৰছীত আচলতে ওলমি আছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ যি চালক আছিল গাড়ী চালক গাড়ী চালকক যেতিয়া হোৱা দোৱাকৈ আচলতে চিঞৰ বাহৰ কৰিছে তেওঁ দৌৰি আহি মানুহজনক সেই ৰছীৰ পৰা নমাই দিয়া হৈছে আৰু পাছত তেওঁক লিৰিকি বিদায় চাইছে আৰু পৰৱৰ্তী সময়ত হস্পিটেললৈ লৈ গৈছিল যদি তেওঁক মৃত ঘোষণা কৰা হৈছে কিন্তু সেই সেইখিনি সময়তে আচলতে যিগৰাকী তৃতীয় পত্নী তেওঁ এটা কথা অভিযোগ কৰিছে চতুৰ্থ পত্নীৰ মানসিক হাৰাশাস্তিৰ বাবে এনেধৰণৰ এটা ঘটনা সংঘটিত হৈছে দীৰ্ঘদিনৰ পৰা তেওঁলোকৰ মাজত ব্যৱসায়িক সংঘাত বা তেওঁলোকৰ পাৰিবাৰিক যি ধৰণৰ আচলতে সংঘাত সেই সংঘাত যে চলি আছে সেই কথাটো তেওঁ ইতিমধ্যে কৈছে যে তেওঁক ফোনত কৈছিল বাৰে বাৰে তেওঁক যথেষ্ট হাৰাশাস্তি কৰি থকা কথা হৈছিল কিন্তু দেখা পোৱা গৈছে সমান্তৰালভাৱে এইগৰাকী E... কুমাৰ গড় ব্যৱসায়ীৰ ক্ষেত্ৰতো যথেষ্ট লোকচানৰ সন্মুখীন হৈছে বুলি আন এটা অসমৰ্থিত সূত্ৰই তাতে আচলতে মৰ্গতে কৈছে যে তেওঁ বিভিন্ন সময়ত সেই কথাখিনি আলোচনা কৰি আছিল যে তেওঁ ব্যৱসায়ত যথেষ্ট পৰিমাণৰ লোকচান হৈছে গতিকে এই কথাখিনি কিমান দূৰ সৈতে সেয়া আৰক্ষীয়ে সমগ্ৰ বিহুৰ তন্নতন্নকৈ পৰীক্ষা কৰি আছে আজি যিহেতু কিছু সময় পূৰ্বে মৃতদেহ ইতিমধ্যে তেওঁৰ বাসগৃহলৈ লৈ যোৱা হৈছে তাৰ পাছতে আচলতে এই গোটেই তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ব যিগৰাকী চালকে তেওঁক ৰছীৰ পৰা নমাইছিল তেওঁকো সোধা পোছা কৰিব বা চতুৰ্থ যিগৰাকী পত্নী কি কাৰণত আচলতে যিহেতু তেওঁৰ যি বাসগৃহ তিনি সোমাবলৈ দিয়া হোৱা নাই হয়তো কিবা সন্দেহজনক বস্তু তাত থাকিব পাৰে গতিকে ফৰেঞ্চিকৰ দল তাত যাব চি আই ডি দল যাব গতিকে সকলোখিনি তাত তন্নতন্নকে সেইসমূহ নমুনা সংগ্ৰহ কৰিব তেতিয়া হয়তো এটা কথা স্পষ্ট হ'ব যে কুমাৰ এইগৰাকী তেওঁ আচলতে কুমাৰ ইঞ্জিনিয়াৰ যিগৰাকী এম ডি তেওঁৰ মৃত্যু আচলতে মানসিক যি চাপ পত্নীৰ মানসিক চাপৰ বাবে হৈছে নে অন্য ব্যৱসায়িক সংঘাতৰ বাবে হৈছে সেই সকলোখিনিৰ কথা স্পষ্ট হ'ব জনাইছো বজাৰত মধ্যভোগীৰ বাবে আকাশলংঘী হৈছে শাক পাচলিৰ মূল্য মধ্যভোগীয়ে শুহি শুহি খাইছে কৃষকৰ তেজ মধ্যভোগীৰ বাবে বজাৰত শাক পাচলিৰ জুই চাই দাম মধ্যভোগীক লাভৰ সুবিধা দি চৰকাৰ তথা প্ৰশাসন শুই আছে দশকৰ পিছত দশক ধৰি কৃষকক শুহি আছে মধ্যভোগীয়ে যাৰ ফলত দালালৰ কেঁকোৰা চেপাৰ বাবে খেতি বাতি এৰিছে এতিয়া বহু কৃষকে শাক পাচলিত দুশ শতাংশ পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগীয়ে যাৰ ফলত এতিয়া বজাৰলৈ গৈ মূৰে কপালে হাত দিছে সৰ্বসাধাৰণ জনতাই বজাৰত এতিয়া দেখিবলৈ নাই আশী টকাৰ তলত কোনো এবিধ পাচলি মোৰ লগত এজন কৃষক আছে কৃষকৰ পৰাই আমি জানিবলৈ চেষ্টা কৰিম যেতিয়া এতিয়া বৰ্তমান তেওঁলোকে উৎপাদন কৰা ফচলৰ মূল্য কি মূল্যত বিক্ৰী কৰি আছে এই সম্পৰ্কত আমি জানিবলৈ চেষ্টা কৰিম আপুনি এজন কৃষক হয় হয় আপুনি পটল আনিছে পটল কিমান কেইটামান বিক্ৰী কৰি আছে পোন্ধৰ টকা দাম কয় পোন্ধৰ টকা দাম কয় আপুনি নিজে কৰিছেনে পটলে কৰিছোঁ এই পটলৰ সম্পূৰ্ণ খৰচখিনি আপোনাৰ উঠি আহিছে উঠি অহা নাই উঠি অহা নাই হয় হৈছে দৃশ্য এই দৃশ্য়ে আমি যিটো বাস্তৱ বাস্তৱ ইয়াৰ পৰাই ইয়াৰ পৰাই মধ্যভোগীয়ে কিনি পেলাই ইয়াৰ তিনি গুণতকৈ অধিক দামত বেছি বজাৰত বাহিৰৰ বজাৰত বিক্ৰী কৰি আছে আৰু লাভটো মুনাফাটো লাভ কৰি আছে কোনে মধ্যভোগীয়ে লাভ কৰি আছে এছাম মধ্যভোগীয়ে কি কৰিছে পথাৰতে সেই উৎপাদিত সামগ্ৰীসমূহ কম মূল্যত কৃষকৰ মূৰত মাধমাৰ মাৰি কম মূল্যত সেইখিনি আচলতে কিনি ল'বলৈ হয় তেওঁলোকে হেঁচা প্ৰয়োগ কৰিছে আৰু এনেকুৱা কিছুমান হয় যে কিছুমান কৃষকৰ অভাৱ অনাটন আচলতে সেইটো উল্লেখ কৰিব লাগিব অভাৱ অনাটনৰ দোষত কাৰোবাৰ পৰা টকা কিছুমান ধাৰে লৈছে কাৰোবাৰ পৰা কিবা সামগ্ৰী ধাৰে লৈছে তাৰ বিনিময়ত সেই মানে মাধমাৰ দিয়া মধ্যভোগীসকলে তেনেকুৱা এটা প্ৰচেছ হাতত লৈছে আৰু কৃষকসকলে যাৰ জৰিয়তে সেইটো উচিত মূল্য পাবলৈ সক্ষম হোৱা নাই আৰু বৰ্তমান যে আমি কৃষকসকলে যিখিনি কষ্ট কৰি কামবিলাক কৰিছোঁ আমাৰ বস্তুৰ মূল্যখিনিতকৈ মধ্যভোগী মানে যিসকল বেপাৰী বুলি ক'ব লাগিব আচলতে সেই বেপাৰীবিলাকে আমাক যদি পঁচিছ শতাংশ দিয়ে কিন্তু তেওঁলোকে সত্তৰ শতাংশৰ ওপৰত বজাৰত বিক্ৰী কৰিছে যাৰ কাৰণে এতিয়া বজাৰত জুই বুলি ক'ব লাগিব বজাৰত আমি শাক পাচলি কিনিবলৈ যাব নোৱাৰোঁ কোনো সামগ্ৰী আমি কিনিবলৈ যাব নোৱাৰা অৱস্থা হৈছে হয় নিশ্চয়কৈ চাউল দালি মিঠাতেলৰ পৰা আদি কৰি শাক পাচলি বা ফল মূল প্ৰতিটো সামগ্ৰী এতিয়া আকাশলংঘী মূল্য বৃদ্ধি আৰু বিশেষকৈ শাক পাচলিৰ এতিয়া যি বৰ্ধিত মূল্য সেই মূল্যই কিন্তু জনসাধাৰণক সোমোৱা কৰিছে আৰু একাংশ মধ্যভোগীৰ বাবে আচলতে যি প্ৰকৃত কৃষক যিসকলে নিজৰ উৎপাদিত সামগ্ৰীৰ উচিত মূল্য পোৱাৰ পৰা বঞ্চিত হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ জাগিৰোডৰ যি সাপ্তাহিক বজাৰ আৰু এই বজাৰত আমি আহি উপস্থিত হৈছোঁ থলুৱা কিছু ব্যৱসায়ীৰ সৈতে যিসকল ব্যৱসায়ীয়ে তেওঁলোকৰ নিজৰ খেতিপথাৰত উৎপাদিত যিসমূহ শাক পাচলি তেওঁলোকে নিজে বজাৰ

হয় নিশ্চয় এনেধৰণে দেখা যায় যে এৰ কৃষকসকলৰ বিভিন্ন অসুবিধাৰ কইনালৈ আচলতে মধ্যভোগী দালালসকলে যি সামগ্ৰী এৰ তেওঁলোকৰ পৰা ক্ৰয় কৰে আৰু বজাৰত আনি তেওঁলোকে বৰ্ধিত মূল্য়ত বিক্ৰী কৰিবলৈ আহ তেওঁলোকে সুযোগ লাভ কৰে বা তেওঁলোকে বিক্ৰী কৰে আহ এনেধৰণে আমি দেখুৱাইছো এনে যি থলুৱা যিসকল কৃষক আচলতে সেই কৃষকসকলে নিজৰ উৎপাদিত সামগ্ৰী সমূহ এনেধৰণে আনি আহ বজাৰত বিক্ৰী কৰে আৰু এগৰাকী কৃষক আছে বা ব্যৱসায়ী আমি তেওঁ ক'ব পাৰো আমি কথা পাতিম যে আপোনালোকে যথেষ্ট কম মূল্য়ত এই নিজৰ উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰে কিন্তু দেখা যায় যে আপোনালোকৰ পৰা কিনি একাংশ ব্যৱসায়ীয়ে তিনি গুণ চাৰি গুণ দামত বিক্ৰী কৰা এতিয়া তেওঁলোকে আমাৰ পৰা কিনি নিয়ে নি পেলাই তেওঁলোকেতো কিবা এটা পাব লাগিব পাবলগীয়া বেচিবই লাগিব কাৰণ বজাৰত বহিলে মাছবোৰ আছে বাহিৰৰ খচাও আছে তেনেকুৱা অৱস্থাত যদি আমাৰ তাৰপৰা কিনি নিয়াত যদি অলপ দাম ধৰি নেবেচে তেওঁলোকেতো চলিব নোৱাৰিব না বিছ টকা কিনি নিছে এইটো চল্লিছ টকা বেছি লাগে এটা হাইট বেছি লে হয় চাওক অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে জুৰুলা হৈছে সামগ্ৰীৰ ভিতৰত শাক পাচলিৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জঁপিয়াই পৰিছিলে আৰু তেখেত স্পেচিয়েল টাস্ক ফ'ৰ্চ গঠন কৰি দিছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল যে গুৱাহাটী মহানগৰীৰ প্ৰতিখন বজাৰতে আমাৰ সাংবাদিকসকলে ঘূৰিলে আমি ঘূৰিলোঁ দেখিলোঁ যে কোনো এখন বজাৰতে স্পেচিয়েল টাস্কফৰ্চ ঘূৰা নাই বা তেখেতসকলে দৰ নিৰিঘৰ সেই তাৰ তালিকা লোৱা পৰিলক্ষিত নহ'ল যাৰ ফলত বজাৰত আকাশলংগী হৈছে মূল্যবৃদ্ধি আৰু প্ৰতিখন বজাৰৰ যিটো কথা উল্লেখ কৰোঁ যিহেতু পামহি বজাৰখন হৈছে চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া বজাৰ আৰু এই বজাৰৰ পৰা সমগ্ৰ গুৱাহাটী মহানগৰীত বিভিন্ন স্থানলৈকে সামগ্ৰীসমূহ যায় আৰু ইয়াতেনো দৰ কিমান সেই বিষয়ে জনাবলৈ চেষ্টা কৰিম আৰু সতীৰ্থসকলে বিশেষকৈ মঙ্গলদৈ সতীৰ্থই ৰাতিপুৱাতে উল্লেখ কৰিছিলে যে খাৰুপেটীয়া যদি চোৱা যায় আজিৰ তাৰিখত ভেন্দিৰ দাম আছে সোতৰ টকা বেঙেনাৰ দাম আছে বিছ টকা কিন্তু সেই একেটা সামগ্ৰীত গুৱাহাটী মহানগৰী আহি পোৱাৰ লগে লগে কিয় দুগুণ হ'ল দাদা কি কি আনিছে আপুনি হয় ধুনীয়া পাটে বিক্ৰী কৰি আছে আনিছে এইটো শ্বিলঙ আহে আৰু বেংগলা আহে বিক্ৰী হৈ আছে এইবিলাক কিলো আঢ়ৈশ আৰু চিলেনটো চল্লিছ পঞ্চাছ মুঠা এই অলপ বেছি হৈছে দাম বেছি কিয় বেছি হৈছে দাম বেছি হৈছে বৰষুণ দিয়া আছে মাল কমি গৈছে সেইকাৰণে আৰু কাৰোবাক পইচা দিব লাগে নেকি আপোনালোকে ইয়াত তেনে লাগে আৰু কিছু গ্ৰাহক আছে যদি সম্ভৱ হৈ জানিবলৈ চাম দাদা বজাৰ ল'লে নেকি নাই বজাৰ লোৱা নাই কেনেকুৱা হৈছে দামবিলাক দামগিলা চাৰিওফালে পানী হোৱা হিচাপেতো দাম অলপ বেছি হৈছে এইখিনিতো হ'বই আমাৰ অসমত চব্জি নাই কিন্তু এইটো বজাৰতকৈ আপোনাৰ বাহিৰা চব্জিৰ দামটো বেছি ৰিটেইলত দামটো বেছি যিহেতু এইখন পাইকাৰী চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া বজাৰ সেয়েহে তেখেতসকলে ইয়াতে কিছু কম দৰৱত পোৱা বুলি উল্লেখ কৰিছে ব্যৱ কিছু গ্ৰাহক আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় বজাৰ কৰিলে ভাইটি দামটো ঠিকেই তাৰমানে বাঢ়িছে কিমান এতিয়া নেমু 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 যেনেকৈ সত্তৰ টকা হৈছে সিমানেই সেনেকুৱা দেওবাৰ আৰু ৰহাৰ যি সাপ্তাহিক বজাৰ এই সাপ্তাহিক বজাৰত বৰ্তমান মই উপস্থিত আছো আৰু শাক পাচলি বজাৰত মই বৰ্তমান যি পৰিৱেশ সেই পৰিৱেশ মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জন যিহেতু শাক পাচলি বজাৰত এতিয়া লাগিছে বুলি ক'ব লাগিব মই এগৰাকী ইয়াতে থলুৱা বেপাৰী আছে মই তেওঁলোকক কথা পাতিম আহ আপুনি পাচলি নিজৰ ঘৰনে নিজৰ ঘৰৰ গৃহস্থ ডাইৰেক্ট কিনি পেলাই তাৰপৰা লৈ আহো ভাতকেৰেলা কেজি কিমান ভাতকেৰেলা আপোনাৰ এনে পঞ্চাছ চল্লিশ বেচি আছো কিমানত বেচে আপুনি

এই ডিফাৰেঞ্চটো কিয় আহিছে এই ডিফাৰেঞ্চটো আহিছে মধ্যভোগীৰ কাৰণে গম পাইছেনে এতিয়া গ্ৰাহকে কি গ্ৰাহকে উচিত মূল্য পাইছে নহয় এতিয়া মানে এনেকুৱা এটা হৈ গৈছে মাজত এই বানপানীৰ বা বস্তু অজুহাত লৈ এটা দালাল চক্ৰ সোমাই গৈছে তেওঁলোকে তেওঁলোকে যিজনে খেতি কৰে তেওঁৰ পৰা এটা মূল্য কিন্তু অধিক চৰত তেওঁলোকে আহি পেলাই মানে দালাল দালাল চক্ৰ বুলি কবলৈ আহি ইয়াত বজাৰত তেওঁলোকে বস্তুটো দাম বঢ়াই দিছে ফলত যি ঘৰ যি যিজনে খেতি কৰিছে তেওঁ উচিত মূল্য পো পানে আৰু গ্ৰাহকেও পইচা ভৰিবলগীয়া হৈছে আৰু এই ক্ষেত্ৰত কৃষি বিপন বিভাগ কৃষি বিপন বিভাগ আছে সেই কৃষি সম্পূৰ্ণ মৌন যোগান বিভাগ সম্পূৰ্ণ মৌন এই ক্ষেত্ৰত মই চৰকাৰক অলপ দাবী কৰো অলপ বজাৰত আপোনালোকে চকু কাণ দিয়ক আচলতে মই আৰু এগৰাকী শাক পাচলি বিক্ৰেতা আছে মই তেওঁৰ ওচৰলৈ যাম আপুনি এয়া ঘৰৰ পৰা আনিছেনে নাই আমি গৃহস্থ কিমানকে আনে এইবিলাক আমি আনিছো তিনামুটি কিনা তিনি টকা মুটি ধৰি লওক আমাৰ পোন্ধৰ টকা কিনা আছে আমি খেতি কৰিছিল তেওঁৰ পৰা কিনি আনিছিল যিবিলাক মানুহে খেতি কৰিছে আমি কিনি আনিছো তেওঁলোকৰ পৰা কিনি আনিছো আৰু এনেকে বৰ্তমান গ্ৰাহক যি শাক পাচলিৰ মূল্য় বোৰ শাক পাচলি কেৰি বিভিন্ন সামগ্ৰী বোলে সামগ্ৰীৰ মূল্য় অধিক চৰা দামত চৰা দাম হৈছে আৰু যাৰ ফলত আচলতে গ্ৰাহকে হাৰাশাস্তি খাব লগা হৈছে হয় শাক পাচলিৰ দাম আপোনালোকে জানেই যে বিভিন্ন কাৰণত বৃদ্ধি পাইছে এতিয়া ৱেষ্ট বেংগলত ৱেষ্ট বেংগলে যিটো ভূমিকা পালন কৰিছে তাৰ কাৰণে আলুৰ দাম বৃদ্ধি পাইছে কেতিয়াবা তলিতেই দাম বৃদ্ধি পাইছে এনেবোৰ কাৰণত যথেষ্ট গ্ৰাহকৰ অসুবিধা হৈছে আৰু সেই কথাখিনি আমাৰ চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰীয়ে গুৰুত্ব সহকাৰে লৈছে এই বিষয়টো আলোচনাও কৰিছে নিয়ন্ত্ৰণ কৰিবৰ কাৰণে যাৱতীয় সম্ভৱপৰ সকলো ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব নাই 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 মধ্যভোগীৰ প্ৰশ্ৰয়ৰ কথাটো ইয়াত নাহে একটা ব্রেকিং নিউজ নুনমাতির ডকাইতি ডকায়তিক জড়িত আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে ঘটনাৰে জড়িত তৃতীয়টো ডকাইতক গ্ৰেপ্তাৰ কৰিছে নুনমাটি আৰক্ষী এক নং পাৰাৰ পৰা মুন্না আলী গ্ৰেপ্তাৰ কৰা হৈছে শনিবাৰে আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল দুই ডকাইতক শনিবাৰে আৰক্ষী গ্রেপ্তার কৰিছিল খবীৰ আলী আৰু আব্দুল আলী খবীৰ আব্দুলৰ ছুটারুচি ভিত্তি মুন্নাক গ্ৰেপ্তাৰ কৰা হৈছে এতিয়া পলাতক অৱস্থাত আছে আন তিনি ডকায়ত শুক্রবার পতিনিখা আনন্দ নগৰত সংঘটিত হৈছিল সাঞ্চলকর ডকাইতি কাণ্ড হওয়াপাতে মাতৃপুত্রক বান্ধি ডকাইতে চলাইছিল লুটপাত সজনীয়

আরক্ষীর যদিও জাল নাই কিন্তু আরক্ষে নজর রাখি যে হয়তো আহ আজি বা কালিৰ ভিতৰত সেই তিনিজন তিনজন দখায়ক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হব কিন্তু কব লাগিব যে দিন পুৱতি পতিনিখে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে কৰা হৈছে আৰু বাকী কেইটা ডকাইটো ইতিমধ্যে আৰক্ষীৰ নজৰত আছে খবৰ আৰু আছে সময় বিৰতি মই সকলে লগাইছে strong money might and steel